আৰু এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ প্ৰথমখন তালিকা প্ৰকাশ। পুনৰবাৰ কৈছো, এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ প্ৰথমখন তালিকা প্ৰকাশ। 18টা সমষ্টিত প্ৰাৰ্থিত্ব ঘোষণা এজেপিৰ। 18টা সমষ্টিৰ প্ৰাৰ্থিত্বৰ ঘোষণা এজেপিৰ। দুলীয়াজানৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'ব লুৰিণ জ্যোতি গগৈ। আনহাতে শদিয়াৰ পৰা নিৰ্বাচন খেলিব জগদীশ ভূঞাই। এক ব্ৰেকিং নিউজ, অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ প্ৰথমখন তালিকা প্ৰকাশ। 18টা সমষ্টিত প্ৰাৰ্থিত্ব ঘোষণা এজেপিৰ। দুলীয়াজানৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'ব লুৰিণ জ্যোতি গগৈ। আনহাতে শদিয়াৰ পৰা নিৰ্বাচন খেলিব জগদীশ ভূঞাই। আৰু এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ, অসম জাতীয় পৰিষদৰ প্ৰাৰ্থীৰ প্ৰথমখন তালিকা প্ৰকাশ। দুলীয়াজানৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'ব লুৰিণ জ্যোতি গগৈ। পুনৰবাৰ কৈছো, দুলীয়াজানৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'ব লুৰিণ জ্যোতি গগৈ আৰু শদিয়াৰ পৰা নিৰ্বাচন খেলিব জগদীশ ভূঞাই। 18টা সমষ্টিৰ প্ৰাৰ্থিত্ব ঘোষণা এজেপিৰ। আৰু 18টা সমষ্টিৰ ঢেকীয়াজুলিত এইবাৰ নিৰ্বাচন খেলিব এজেপিৰ পৰা শত্ৰুঘ্ন চাচনি। ৰাঙাপাৰাত অজয় তাঁতী, ঢিং আঞ্জাৰ হুছেইন, বটদ্ৰবা অৰূপ কুমাৰ শইকীয়া, সৰুপথাৰ ৰাজু ফুকন, খুমটাই পৱন শইকীয়া, দেৰগাঁও আনন্দ চন্দ্ৰ দাস, নাজিৰা ৰিবুলয়া গগৈ, থাওৰা দীপেন তাঁতী, বিহপুৰীয়া অচ্যুত শইকীয়া, ঢকুৱাখানা সত্যজিৎ ৰেগন, ধেমাজি চিত্তৰঞ্জন বসুমতাৰী, ডিব্ৰুগড় অজিত বৰগোহাঁই, দুলীয়াজান লুৰিণ জ্যোতি গগৈ, মৰিয়নি ৰাজীৱ কুমাৰ হাজৰিকা, তিনিচুকীয়া শামশেৰ সিং, মাৰ্ঘেৰিটা সঞ্জয় কুমাৰ দেৱ আৰু শদিয়া জগদীশ ভূঞা। পুনৰবাৰ প্ৰথমখন প্ৰাৰ্থীৰ তালিকা আমি ঘোষণা কৰিবলৈ ওলাইছো। ঢেকীয়াজুলি শত্ৰুঘ্ন চাচনি, ৰাঙাপাৰা অজয় তাঁতী, ঢিং আঞ্জাৰ হুছেইন, বটদ্ৰবা অৰূপ কুমাৰ শইকীয়া, সৰুপথাৰ ৰাজু ফুকন, খুমটাই পৱন শইকীয়া, দেৰগাঁও আনন্দ চন্দ্ৰ দাস, নাজিৰা ৰিবুলয়া গগৈ, থাওৰা দীপেন তাঁতী, বিহপুৰীয়া অচ্যুত শইকীয়া, ঢকুৱাখানা সত্যজিৎ ৰেগন, ধেমাজি চিত্তৰঞ্জন বসুমতাৰী, ডিব্ৰুগড় অজিত বৰগোহাঁই, দুলীয়াজান লুৰিণ জ্যোতি গগৈ, মৰিয়নি ৰাজীৱ কুমাৰ হাজৰিকা, তিনিচুকীয়া শামশেৰ সিং, মাৰ্ঘেৰিটা সঞ্জয় কুমাৰ দেৱ আৰু শদিয়া জগদীশ ভূঞা।